আজি আজি অসম জাতীয় পৰিষদৰ শিৱসাগৰ জিলা সমিতি আমি অসম চুক্তি 5 আৰু 6 নং দফা কাৰ্যকৰী কৰাৰ দাবীত লগতে জাতি ধংসী যি কাইন জোৰ জবস্তি আমাৰ অসমৰ ওপৰত জাপি দিলে ৰাজ্যখনৰ ওপৰত এই কাইন বাতিল কৰাৰ দাবীত আজি আমি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। অসম চুক্তিৰ 5 আৰু 6 নং দফা কাৰ্যকৰী কৰিব লাগিব। 5 নং দফাক বাদ দি 6 নং দফা কাৰ্যকৰী কৰাৰ সিদ্ধান্ত আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ আৰু অসম চুক্তি প্ৰতিটো দফা কাৰ্যকৰী কৰিব লাগিব। তাৰ কাৰণে চৰকাৰ বাধ্য যিহেতু এখন চুক্তি হয় আৰু শেহতীয়াকৈ আমি দেখিবলৈ পাইছোঁ তেওঁলোকে নিৰ্বাচনৰ আগমুহূৰ্তত বিজেপি চৰকাৰে অসম চুক্তিক নস্যাৎ কৰিছিল। অসম চুক্তি সম্পৰ্কত তেওঁলোকে তুচ্ছ তাৎচল্যমূলক তেওঁলোকে বক্তব্য আগবঢ়াইছিল আৰু এতিয়া তেওঁলোকে শেহতীয়াকৈ অসমৰ ৰাইজৰ আৱেগ অনুভূতি আদায় কৰিবৰ কাৰণে পুনৰ তেওঁলোকে অসম চুক্তিৰ কথা ক'বলৈ গৈছে। গতিকে আমি আজি এই প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে অসম চৰকাৰক আমি দাবী জনাইছোঁ, ভাৰত চৰকাৰক দাবী জনাইছোঁ অসম চুক্তি প্ৰতিটো দফা কাৰ্যকৰী কৰিব লাগিব। 5 নং আৰু 6 নম্বৰ দফা সম্পূৰ্ণ সমানে সমানে ৰূপায়ণ হ'ব লাগিব। অসমীয়া জাতিয়ে নিজৰ ৰাজনৈতিক সামাজিক সাংস্কৃতিক সম্পূৰ্ণ অধিকাৰ পাব লাগিব আৰু আমি ৰাজনৈতিকভাৱে সামাজিকভাৱে সুৰক্ষিত হ'ব লাগিব।